নমস্কাৰ স্বাগতম জনাইছো আমাৰ বিশেষ অনুষ্ঠানৰ মাজলৈ ষ্টুডিঅত মই প্ৰিয়াংকা আত্মনিৰ্ভৰ অসম আমি কেনেকৈ হ'ব পাৰিম স্বাৱলম্বী যেহেতু লকডাউনৰ পিছত দেশৰ অৰ্থনীতি যথেষ্ট প্ৰভাৱ পৰিছে বিধ্বস্ত হৈ পৰিছে দেশৰ অৰ্থনীতি লাখ লাখ যুৱক যুৱতীয়ে চাকৰি হেৰুৱাইছে নিবনুৱা হৈ পৰিছে গতিকে অসমতে থাকি তেওঁলোকে কি কৰিব পাৰিব কেনেকৈ হ'ব পাৰিব স্বাৱলম্বী অসমত খেতিৰ সম্ভাৱনাৰ বিষয়ে আজি আমি কথা পাতিম আমাৰ লগত আছে দুগৰাকী বিশেষজ্ঞ কিন্তু তাৰ আগতে মই আপোনালোকক দেখুৱাব বিচাৰিছো এক বিশেষ প্ৰতিবেদন মন বান্ধিলে হব পাৰি সফল অধ্যৱসায় একাগ্ৰতাই সফলতাৰ মূলধন মাত্ৰ ২৪ টকাৰে প্ৰগতিৰ নিদৰ্শন তিলেশ্বৰ সন্দিকৈ এইজন আদৰ্শ কৃষকে নৱপ্ৰজন্মক দেখুৱাইছে আত্মনিৰ্ভৰশীল হোৱাৰ উৎকৃষ্ট নিদৰ্শন চল্লিশ বছর পূর্বে এঠোক কল বিক্রি করে তেওঁ পাইছিল ২৪ টকা সেই ২৪ টকায় সলনি করে পেলালে সন্দিকৈৰ জীবন কিন্তু কেনেকৈ মই প্ৰথমে এজোপা জাহাজী কলৰ পৰা আৰম্ভ কৰিছিল ৪১ বছৰ আগত মই দিন হাজিৰা কৰি জীৱিকা নিৰ্বাহ কৰিছিল তেতিয়া হাজিৰা ৬ টকা আছিল দিনা মই শনিবাৰে ঘৰত টিফিনটো এৰি থৈ গ'লো টিফিনটো নিবৰ কাৰণে আহোঁতে মোৰ এজন বেপাৰী মোৰ ঘৰত উপস্থিত হ'ল আৰু মোক ঘৰতে লাগি থকা কল ঠোকা তেওঁ কিনি নিছিল সেই কল ঠোকা সেই সময়ত ২৪ টকাত কিনি নিছিলে আৰু মই তেতিয়াই চিন্তা হ'ল যে মই আজি কল ঠোকা ২৪ টকা কিনি নিলে আৰু মই প্ৰতিদিনত মই ৬ টকা হাজিৰা পাওঁ মই সেইদিনাখনিৰ পৰাই খেতিৰ লগত জড়িত চৰাইদেউ জিলাৰ চলা বনাঞ্চলৰ কাষতে তেওঁ স্থাপন কৰিলে প্ৰগতি কৃষি পাম এঠোক কল বিক্ৰী কৰি পোৱা ২৪ টকাৰে তিলেশ্বৰ সন্দিকৈয়ে আৰম্ভ কৰা কৃষি পামত আজি কেৱল কলেই নহয় আছে ভিন ভিন প্ৰজাতিৰ ফল মূল শাক পাচলি আৰু বহু মূল্যৱান হাজাৰৰো অধিক গছ পান আৰু জালুকৰ খেতিৰে হৈছে লাভৱান প্ৰায় ৪০ বিঘা মাটিৰ প্ৰগতি কৃষি পামত হাঁহ কুকুৰা গাহৰি গৰু আৰু মীন পালনেৰে স্বাৱলম্বী হৈছে আদৰ্শ কৃষক তিলেশ্বৰ সন্দিকৈ মানে মানুহে নিজেই ঘৰলৈ বা ফাৰ্মলৈ বস্তু বিচাৰি আহিবলৈ ধৰিলে বৰ্তমান মোৰ ইয়াত মুঠতে চাউল ধানৰ পৰা তারপর ফলমূল জালুক নারিকল তামুল মই মিঠাতেলো খেতি করব হরিহর সরকারি কোনো সুবিধা নোলাক নিজের অধ্যবসায়ের ফলত সফলতার শিখর চুমিছে সন্দিকৈয়ে চল্লিশ বছর পূর্বে দৈনিক ৬ টকা হাজিরা পাওয়া তিলেশ্বৰ সন্দিকৈয়ে আজি নিজেৰ লগতে বহুজনকে দিছে সংস্থাপন নিবনুৱা বুলি হাঁহ উমনীয়া কৰাৰ বিপৰীতে উঠি অহা প্ৰজন্মলৈ এইগৰাকী আদৰ্শ কৃষকৰ আহ্বান আমাৰ যিখিনি নিবনুৱা ল'ৰা ছোৱালী আছে আৰু তেওঁলোকে যদি ইচ্ছা কৰে মুঠতে এনেধৰণে সৰুৰ পৰাই এখন মানে ফাৰ্ম উৎপাদন কৰিব পাৰে নাজিৰাৰ পৰা নবুল কোঁৱৰৰ ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট আপোনালোকে প্ৰতিবেদনখন দেখিলে এজন লোকে কেনেকৈ কৃষি কৰ্মৰ জৰিয়তে স্বাৱলম্বী হ'ব পাৰিছে গতিকে আমাৰ এই অনুষ্ঠানটোৰ প্ৰয়াস কেনেকৈ আপুনি হ'ব পাৰিব স্বাৱলম্বী বিশেষকৈ অসমত সম্ভাৱনা কিমান কি কি খেতি আপুনি কৰিব পাৰিব আজি আমাৰ বিষয় হৈছে কল খেতিৰে কেনেকৈ হ'ব পাৰিব স্বাৱলম্বী আমাৰ লগত বিশেষজ্ঞ আছে কৃষি বিভাগৰ অৱসৰপ্ৰাপ্ত উপসঞ্চালক মিস্টাৰ এমপি ৰনিয়াৰ আৰু এন্টাৰপ্ৰেনৰ মটিভেটৰ দেৱ বৰ্মন আজি আমাৰ লগত আছে আপোনালোকে প্ৰশ্ন কৰিব পাৰিব পুনপুতে কৈ আমাৰ ফোন লাইন খোলা আছে আৰু ফোন যোগে আপোনালোকৰ সমাধান লাভ কৰিব পাৰিব আজি আমি কথা পাতিম যেহেতু কল খেতি গতিকে কল খেতিৰে অসমত কেনেকৈ সম্ভাৱনা আছে আৰু কেনেকৈ স্বাৱলম্বী হ'ব মই তে অতিথি ওচৰত আপোনালোকক লৈ গৈছো চিনাকি কৰি দিব বিচাৰিছো স্বাগতম জনাইছো আপোনালোকক আৰু আজি আমাৰ বিষয় হৈছে কল খেতি এতিয়া আমি দেখা পালো এখন বিশেষ প্ৰতিবেদন কেনেকৈ খেতিৰে স্বাৱলম্বী হ'ব পাৰিছে এতিয়া যেহেতু কোভিড-19 ৰ ফলত দেশৰ অৰ্থনীতিত যথেষ্ট প্ৰভাৱ পৰিছে লাখ লাখ যুৱক যুৱতী নিবনুৱা হৈ পৰিছে গতিকে এতিয়া যেহেতু কল খেতিৰ কথা আজি আমি বিষয় হিচাপে লৈছো কল খেতিৰ অসমত সম্ভাৱনা কিমান কেনেকৈ বৈজ্ঞানিকভাৱে কল খেতি কৰি এজন যুৱকে স্বাৱলম্বী হ'ব পাৰিব মই এমপি ৰনিয়াৰ আপোনাৰ ওচৰলৈ আহিছো আচ্ছা প্ৰথমতে মই কলৰ ইম্পৰ্টেন্স টু বা তাৰ কমাৰ্শিয়াল ইম্পৰ্টেন্স কি আছে তাৰ ওপৰত কম এটা ডাকৰ বচনৰ যোগেদি সকলোৱে জানে গাঁৱৰ মানুহে জানে 360 জোপা ৰুবা কল মাখেকে পখেকে সিকুনবা তল পাত পছলা লাভত খাবা লংকাৰ বনিস ঘৰতে পাবা এইটো ইম্পৰ্টেন্স ডাকে বহুত দিন আগতে কৈছে যে কলটো এটা কমাৰ্শিয়াল ক্ৰপ বৈজ্ঞানিক কি কয় Bivahik Bhave called to Koblabazan. The Tinico Hatizupa Kotaka about a mob purses, the Tinico Hatizupa Pray, and Bigamanti, the Diamikataguru, Tinico Hatizupa Colaramontor. The Jotalco color on your fruit subke, on your Zimla formula say that color importance is a color 42 parts a commode. Color than Mami fall to Polisabecalu. Puli Bilagami, Mangoli Kamot Lage, Color Carbon to Cola, Cola Carbuluco, Hitomer. Petrol hooker and mohok hot baby food ko agami ho thakote bhim color ami khaislu to he dhoroner potato parts er importance ase bikhekke pat potua jibla ase bason hisabe use kore gaon to agote basonor karbar nai heri khai apnar patot khai ba potuat khai thik he dhore kol dil do apni anja hisabe khai bahut bohia iron poriman bhal thake kol chips banabo pare Colopa chips bonoha, Titaneke, Bimita bled a product to lice a Joratofale, Homoto lice, Bimita got a baby food. Titanaka Gagos Vilagami, Pujat Gagos use Corami, Devali Homad Bikaki use Cora, Bamad Horodica Mangoli on the stand Patutatu use Cora. Even Banpani Jitaman be borrowed for it, it a color main to trunk as a category of Bur Haziblam on a basis. Napai. But color importance to Hepalpa Bohutas. A ETM recent information compalo, the Austria Coraba Mod Bonai. A Teloga had more important wine, Austria. Okay. To eight all more importance. Itia commercial aspect of the home, the Azupa Judiami Sao, the Azupa call Kitriba, Mane at Atagosami. Let us take one plant only. The Atagosopra me at hook call the sound that try a hotter call. Aki sabes jodi sound do maximum mo gochu de minimum nai ko average hoy to kobot 10 ta call lagio par 50 ta lagio par mo jodi commercially bhabote tal ma upor bhai bolibo kara je eta akhi pura jodi sorry eta akhi na eta thuk jodi ma bazar loi jao wholesale ma kiman tokor bikri korbe eto amar state government or survey ase eta world bank or project choli ase apart boli tar survey ta ami gom paisu je eta farm gate orthat jot khetioke কল খেতি উৎপাদন কৈছে তাৰ পৰা কাটিবলা ফাৰ্মাসে কি কয় ব্যৱসায়ী তাৰ পৰা লৈ আনিব 300 টপিস পায় এতিয়া হেতু ক্যালকুলেশন যদি আমি কৰো 360 জোপা কল এতিয়া যদি ৰু আৰু মই এজিউম কৰিলো যে তাৰ 30 জোপা কল দিনবা নালাগিলে বা কিবা কাৰণে বেয়া হ'ল 330 জোপা দিনবা হ'ল 330 জোপা যদি আমি 300 টকাৰে মাল্টিপ্লাই কৰো 1 লাখ টকাত আমি এক বিঘাটা তো এইটো হ'ল আপোনাৰ Income to gun, 1 lakh to a big hamati category by pass bigger than Makul, pass lakh to Gaile. Our course of Halabajudi Sami, I made a calculation curisum, a minimum 16,000 or Brahman, a Hulohazar, Tokarpura, Abni, depend college, the Kiman Korskobo, Ponsazar, Alkigab, a Ponsastoka, Hatitoka course. The course to law, the Diamita outcome to Rizam, the Della 1:4. The eight commercial aspect. গটিকে আমি এতিয়া গম পালো যে কলৰ উপকাৰিতা কথাটো ইতিমধ্যে সকলোৱে জানিও আমি কলা কল খাৰৰ পৰা আদি কৰি কলৰ প্ৰতিটো বস্তুৱে যেনেকৈ উপযোগী আপুনি কলে গটিকে এতিয়া ব্যৱহায়িক ভিত্তিক যদি কোনোবাই লব খুজিছে তেতিয়া তাৰ নিশ্চয় এতিয়া ব্যৱহায়িক ভিত্তিত লবলৈ আমি চাই আছো কলৰ উপকাৰিতা হয়তো বহুতে কৰিছে বহুতে তাৰ পৰা ব্যৱহায়িকভাৱে আমি যেটো প্ৰতিবেদন চালো তেওঁ লৈ গৈছে বা তেওঁ বহুত উপাৰ্জন কৰিবলৈ সক্ষম হৈছে কিন্তু কিছুমান এনেকুৱা আহুৱাপূৰ্ণ কিছুমান দিশো থাকিব পাৰে যেতিয়া কল খেতি কৰিবলৈ এজন ব্যক্তি উলায় গটিকে এটা যেটো বানপানীৰ সমস্যা থাকিব পাৰে বা বিভিন্ন ধৰণৰ আপাপূৰ্ণ দিশ থাকিব পাৰে যাৰ কাৰণে তেওঁ যেটো কল খেতি কৰিব বিচাৰিছে যাৰ পৰা হৈ নুঠে বৈজ্ঞানিক যেটো ভিত্তিত কৰি হৈ নুঠে গটিকে এজন লোকে যদি কল খেতি কৰি স্বাৱলম্বী হ'ব বিচাৰে কোনকিটা দিশৰ ওপৰত গুৰুত্ব দিব লাগিব এটা কথা চাওক মানে দুটা বস্তু হ'ল এটা হ'ল খেতি এটা হ'ল মই কমাৰ্শিয়াল খেতি আমাৰ সৰ্বসাধাৰণ মানুহে গাঁওবিলাকত যি কোনো খেতি হিচাপে লয় আমাৰ কমাৰ্শিয়াল হিচাপে নহয় যিখিনি সাৰপ্লাস হয় জানি মই ধান খেতি কথা কৈছো ধানটো উৎপাদন কৰাৰ পিছত যিখিনি ঘৰত খাবলৈ ললো বাকিখিনি সাৰপ্লাস খিনি তেখেতসকলে বিক্ৰী কৰি দিয়ে কিন্তু কল খেতিটো আমাৰ টাৰ্গেট হ'ল যে কমপ্লিটলি কমাৰ্শিয়াল কৰিম যেতিয়া মই কমাৰ্শিয়াল দিশত ভাবিম ব্যৱসায়িকভাৱে ভাবিম তেতিয়া মই প্ৰতিটো কথা চিন্তা কৰিলো ফাৰ্স্ট ইম্পৰ্টেন্ট কথা হৈছে যে এজন আমি কনসালটেন্ট ল'ব লাগিব যিজনে কৰিব কনসালটেন্ট জন কোন হ'ব পাৰে ডিস্ট্ৰিক্ট ব্লকত কৃষি বিজ্ঞান কেন্দ্ৰ আছে জিলা কৃষি বিষয়ৰ কাৰ্যালয় আছে একেবাৰে তলৰ লেভেলত আমাৰ সাৰ্কুল লেভেলত কৃষি উন্নয়ন বিষয় আছে বা এক্সপাৰ্ট ৰিটায়াৰ্ড অফিচাৰ আছে তেওঁলোকৰ কলৰ খেতিৰ ওপৰত এটা নলেজ থকা এজন কনসালটেন্ট লোৱাটো দৰকাৰ কাৰণ ভুল ভ্ৰান্তিৰে বস্তুটো আগবাঢ়ি লোকসান কৰাতকে তেওঁ তেতিয়া পৰামৰ্শ দিলে যে কেনেকৈ খেতি কৰিব লাগিব কি কি পইণ্টছ আছে মই কেইটামান পইণ্টছ কম যিখন ডিটেইলছ পইণ্টছ আছে তাত বেমাৰ আজাৰ কি হ'ব পাৰে এই গোটেই দিশবিলাক সামৰিব কনসালটেন্ট এতিয়া মই কেইটামান আপোনাক ক্ৰুশিয়াল পইণ্ট কৈছো যেগিটা পইণ্টৰ যদি ফলো কৰে তেতিয়াল ম্যাক্সিমাম পাব পাৰে আমি এটা চাইছো উৎপাদনটো মই যদিও কলো যে আঠুকত 300 পায় আমাৰ এভাৰেজ প্ৰডাকচনটো কম এভাৰেজ প্ৰডাকচনটো এইটো কাৰণে কম যে এভাৰেজ প্ৰডাকচনত মানুহে কলটো ৰুৱাৰ পাছত টাকা আৰু নাচায় দুদিন গল তিনি দিন গল কিন্তু এইটো নহয় এইটো এটা আমাৰ এগ্ৰিকালচাৰ ইউনিভাৰ্সিটি আগৰ ভাইস চেঞ্চেলৰ ডক্টৰ বুজাবুৱা ছাৰ এটা সদায় কথা কৈ থাকে যে খেতিটো যদি আমি কমাৰ্শিয়াল কৰিবলৈ হয় তেতিয়ালে তাক দোকান আলোচনাকে কৰিব লাগিব যে দোকানখন মই ডেইলি লৈ খোলো মোৰ খেতিটোত মই সদায় যাব লাগিব তেতিয়া এইটো কমাৰ্শিয়াল এসপেক্ট হ'ব এতিয়া কেইটামান মই জাস্ট পইণ্ট কম ফাৰ্স্ট পইণ্ট হৈছে যে সিড যেটো সিলেকশন কৰিব অৰ্থাৎ যেটো পুলি লব হেতু খুব জোৰ দিব লাগিব যিকোনো বেমাৰী পুলি নহব ভাল সোৰ্স অফ পুলি হ'ব লাগিব কিমান সাইজৰ পুলি হ'ব লাগিব বিশেষকৈ কলতে এতিয়া মই আপোনাক পঠাও তাৰ আগতে কেইটামান কৈ লওঁ যে কমাৰ্শিয়াল জাতৰ ভিতৰত আমাৰ গুৱাহাটীত মালভোগটো খুব চলে তাৰছত জাহাজী কল চলে চেনি চম্পাটো চলে কিন্তু চেনি চম্পাৰ ইমান ইম্পৰ্টেন্স নাই ঠায়ে ঠায়ে ভীম কলৰ ইম্পৰ্টেন্স আছে যদি আপোনাৰ ইণ্ডাষ্ট্ৰি যদি কৰে যেন ভীম মিডিয়া যদি তাত আছে কৰিব খুজিছে তেতিয়াল তাত হয়তো ভীম কলৰ ইম্পৰ্টেন্স আছে কিন্তু নৰ্মালি আমাৰ দুটা কলৰ ইম্পৰ্টেন্স আছে ওয়ান ইজ এটা হ'ল জাহাজী এটা হ'ল মালভোগ আৰু মালভোগ কলৰ খুব প্ৰিফাৰেন্স আছে তো ইয়াৰ এক নম্বৰ পইণ্টটো হৈছে যে পুলি যেটি বাছনি কৰিব পুলিটো জেনাৰেলি আমাৰ 45 কি সৰি 1.5 ফুটতে 1.5 ফুটৰ এটা পুলি আমি লব লাগে যেটো তলটো তাৰ মানে যেটো গুৰি আছে গুৰিটো হকট হ'ব লাগে উপৰ ফালে সিয়া হ'ব লাগে তাৰ মানে এটো তলৱাল বুলি কয় শর্ট সাকার বুলি কয় এটো হকট হ'ব লাগে তলটো হকট হ'ব উপৰত সিয়া হ'ব লাগে আৰু কিছুমানে কি কয় তলটো যদি সিয়া হয় উপৰটো যদি পাতবিলাক মেল্ট হোৱা হয় তেতিয়ালে তাৰ পৰা কিটা ভাল ফল নামা দ্যাট ইজ নাম্বাৰ 1 পইণ্ট আৰু হেতু সিয়াটো লোৱা পাছত তাক আমি 30 ইঞ্চি বস্তুটো কাটি দিব লাগিব তলটো কাটিবলা হেতু পুলি সিলেকশন হয় তাত যেটা বেমাৰ আজাৰ না থাকে দ্যাট ইজ ওয়ান অফ দা ইম্পৰ্টেন্ট থিং দুই নম্বৰ কথা হৈছে যেটো আমি গাঁত খানিম এই গাঁতটো চাব লাগিব বহুত মানে কলটো দি ওপৰতে দি থৈ দিয়ে অকনমান গাঁত খানিল গাঁত খনৰ ওপৰত চক ডাকৰ এটা সুন্দৰ বচন আছে মই এই ডাকৰ বচনটো কৈছো এহাত এমুঠন দিবা পোত তেহে চাবা কলৰ গুট অর্থাৎ এহাত এমুঠন মিন্স যদি আমি সাইন্টিফিক্যালি চাম ইট ইজ 45 সেমি তো গাঁতটো 45 সেমি 45 সেমি 45 সেমি ডেপথত খানি সেই ডেপথত যদি থাকে তেতিয়া কলৰ গুটটো আহিব হেতু যদি আমি ভুল কৰি পেলাও তেতিয়ালে মই যেটো কৈছে এটা ঠকত 300 ৰুপিস পাবো 300 না পাবো পাৰ তেতিয়া হেতু প্ৰডাকচন নহব পাৰ তিনি নম্বৰ কথা আৰম্ভনি পৰাই যদি এখিনি মানি চলে মানে কনসালটেন্ট এখানে কনসালটেন্ট লোৱাটো খুব জৰুৰী মানিও চলিব লাগে এখিনি পইণ্ট কনসালটেন্ট লোৱাটো আৰু কথা কব আৰু কিছুমান ক্ৰুশিয়াল পইণ্ট আছে তিনি নম্বৰ পইণ্ট আছে নিউট্ৰিয়েন্ট মানুহৰ ক্ষেত্ৰত যেনেকৈ আমি খানা পিনা একদম টাইমত খাব লাগিব খোৱা বোৱা মিস কৰিব নোৱাৰে নিউট্ৰিয়েন্ট আমি হালকা খাব গছৰ ক্ষেত্ৰটো সেম গছৰ যিবিলাক বস্তু প্ৰয়োজনীয় বস্তু আছে বিশেষকৈ পচন হাৰ গাঁতটোত এট লিস্ট 12 কেজি পচন হাৰ দিব লাগিব 10 12 কেজি 15 কেজি মন দিব পাৰিলে ভাল কিন্তু কস্টিংটো চাব লাগিব যে মই 20 কেজি যদি দিওঁ তেতিয়ালে মোৰ কস্টিং বাঢ়ি যাব পাৰে দুই নম্বৰ কথা আছে তাত ধৰক যিখিনি নিউট্ৰিয়েন্ট properly nutrient দিব লাগিব ইউৰিয়া কিমান দিব লাগিব সুপার ফসফেট কিমান দিব লাগিব পটাশ যেটো ডোজ আছে সেই ডোজ বিলাক আমি সম্পূৰ্ণকৈ দিব লাগিব তাৰছত চাৰি নম্বৰ কথা হৈছে যে গুটে বাৰিখন নিটন ক্লিন কৰি ৰাখিব লাগিব নিটন ক্লিন কৰা হাটো জৰুৰী কাৰণ অন্য যদি বনপাত বিলাক উঠি যায় তেতিয়া কি আৰু নিউট্ৰিয়েন্টটো খাই দিয়ে লগা লাগে তাৰ ইয়াক নিউট্ৰিয়েন্ট নাপালে আলটিমেটলি কলজোপা দুৰ্বল হৈ যায় आरो 5 नंबर पॉइंट হৈছে ইম্পৰ্টেন্ট পয়েন্ট হৈছে যে ডিজিজ পেস্ট যাতে না লাগে গুটে বাৰিখন সাবসেকুন কৰি ৰাখিবলৈ যদি সাবসেকুন কৰি থাকে এতিয়া আমি যদি কৰোনা হৈছে আমাৰ বিশেষকৈ আমি ক্লিনলিনেছত জোৰ দিছো ইনফেকচন যেটা দূৰ হৈছে এটো গছৰ ক্ষেত্ৰত গছক আমি যিমান তক পৰিষ্কাৰ কৰি ৰাখো যিমান সুন্দৰকৈ ৰাখো কিমান সুন্দৰ হ'ব এই ফলটোক আগতে ডাকেও এটা কথা কৈ গৈছে সুন্দৰকৈ যে ফলৰ সেকুন কল মাছৰ সেকুন হল তাৰমানে फल तो कॉल बस्तो तो आगोर पर बहुत पवित्र आता फ्रूट्स है न्यूट्रिशन ताता से तो ताप हेरिया से माने इम्पोर्टेंस तो खूब बेसी है से और कॉलर में तीन टा बस्तो बिखेट के याद पहुँच है ऐटा हॉल अन्य जिबिलक बस्तो आसासे कॉलर के तमान बस्तो आसे जिबिलक अन्य बस्तो तो अमी खबर नंटा ना पाओ अपना कोई से ही रहो कॉलर उपकार इटा अमी हॉल पर आइटम खोटो कुनी से ऐटा हॉल पोटासियम याद सके पोटासियम रे की करे কলত ঠেকানে বিকেকে ব্লাড প্রেসার যেবিলাক মানুহ আছে হাৰ্টৰ প্ৰব্লেম আছে তেওঁলোকে কল খাব লাগে কল খালে তাৰমানে ব্লাড প্ৰেসাৰটো নৰ্মাল কৰি দিয়ে আৰু এটা আছে ভিটামিন B6 আৰু ভিটামিন C এই তিনটা বস্তু কলত বেছি পোৱা যায় তো হেলথৰ কাৰণে এই তিনটা বস্তু খুব ইম্পৰ্টেন্ট আছে এতিয়া কলৰ যিখন বজাৰ এতিয়া কল আপোনাৰ যিখিনি পয়েন্ট আপুনি কলে পাঁচটা পয়েন্টৰ কথা কলে আৰু মই ভাবো এইখিনি যথেষ্ট উপকৃত হ'ব যদি কৰিব খুজিছে তেওঁলোকে কোনোবাই কিন্তু এতিয়া কলৰ যিখন বজাৰ সেইখন দৰংগিৰি বজাৰখন কলৰ কাৰণে বিখ্যাত গতিকে হে বজাৰ এখন মই এবাৰ দেৱবৰ্মন আপোনাৰ ওচৰলৈ আহিছো যেটা বজাৰখন যেহেতু আৰু তেনেকুৱা কলৰ বজাৰ কেনেকুৱা স্কোপ আছে বা আছে জানো হে দৰংগিৰি বজাৰৰ নিচিনা এটা প্ৰথম কথা হৈছে কি গুটেই আমাৰ যিখিনি শ্ৰমিক আছিল আজি আমাৰ এই অনুষ্ঠানটোৰ মোটিভ এটাই যে যিসকল শ্ৰমিকে দিল্লী বম্বে ফ্ল্যাটত কাম কৰিছিলে তেওঁলোকে ৰাজমিস্ত্ৰী জোগাৰি আছিল নাইবা কিবা কেনেকুৱা ধৰণৰ কিবা স্কিল লেবৰত কাম কৰিছিল সব ঘূৰি আহিলে ঘৰলৈ এটা মই তেওঁলোকক আকৃষ্ট কৰাৰ কাৰণে কৈছো অলপ যদি আৰু তো তেওঁলোকে এতিয়াটো খাদ্যহতে তেওঁলোকে বাহিৰলৈ যোৱাৰ কোনো চিন্তা কৰা নাই গুটিকে আমি যদি আমাৰ ইয়াত থাকি যদি কিবা এটা খেনকা ধৰণৰ কিবা ব্যৱসায় কৰিব পাৰো মই তো নাভাবো আমাৰ লৰাই কিবা বাহিৰলৈ যাব লাগিব কাৰণ আমাৰ এই ফলেই এদিনাখন হয়তো আমি ইয়াৰ পৰা বিদেশলৈ আমি ৰপ্তানি কৰিব পাৰো আমি সৰু কথা এটা ক'ব ওলাইছে যে আপোনালোকে ডিসকাশনত কৈছে কলৰ যোনটো কালাৰ সেই কালাৰটো যেতিয়া ইমান ধুনিয়া ব্ৰাইট কালাৰ আসলে হসাকে পোকা মালভোগ কল এটা দেখিলে কাৰু কিন্তু নাখাও নাখাও ভাব এটা নহয় মানে সবৰে এনেকুৱা হয় আৰু আমি কি হৈছে আমাৰ হ্যান্ডলিংত আমি আসলে এডুকেশনটো কম সাৰে কোৱানিছিনা তেখেতসকলৰ এডুকেশনটো কম কি আমি কলত যেহেতু আইৰণ আছে যেতিয়া আমি কলথক কাটু মই দেখিছো যে সেই ট্ৰাকত মানে লোড কৰা দি লোড কৰিছে কেনেকে নহয় আসলে কাটুতেই শর্টিং গ্রেডিং আর ওয়াশিং টু ভালো বলে দিব যেতিয়া কাটু কাটার পাছতে ভার বান্ধি পেলাই খুব ধুনিয়াকে লৈ আহিব লাগিব মানে কি সাওক আপুনি যদি এটা কিবা বস্তু আজি বজাৰত কিনে আপোনালোকে যদি কিনে যদি বস্তুটো জিমান দেখনিয়া হ'ব তেতিয়াহে কিনিব তাৰ পাছত আমি কি কম কলটুট কার্বাইড দিছে কলটুট বেলেগ কেমিক্যাল দিছে আসলে কল হয়তো আজি তারিখ নহয় আজি তারিখত আমি অসমত আপেল নাশপতিৰ খেতি কৰিব নোৱাৰো কিন্তু কৰিও লাভ নাই আমি যদি কৰব পাৰো আমাৰ কাৰণে আমাৰ মাটিখিনি কল খেতিৰ কাৰণে ইমান উপযুক্ত আৰু কলৰ সাৰে কোৱানিছনা গুৱাহাটীত এখন বিৰাট ভৰি মালভোগ মানে মাৰ্কেট আছে আমি 70 টকাৰ তলত গ্যাস দিয়া মালভোগ কল 70 টকা পাৰ মানে 12টা ডজন 12টা তাহাতে বিক্ৰী কৰে 70 টকা আৰু ঠিক তেনেকে যদি এই বস্তুখিনি মই কব খুজিছো যে আমাৰ 5জন 7জন মান লৰা জোতে হয় তেনকুৱা যদি এটা এটা ইউনিট কৰি কৰি তেনকে যদি সে सपोज 5 বিঘা তেনকে নিজে শ্ৰমদান দিলে যেনেকৈ আমি অমিতাৰ খেতিত কৈছিলো তো নিজে শ্ৰমদান দিলে 5 জনে লগ লাগিলে দুজনে মাৰ্কেটিং কৰিলে কিবা শিকিব লাগিলে আমি শিকাই দিম তাতে তেনকে এটা স্টিকাৰিং কৰিলে মানুহৰ আমাৰ আমাৰ আমি মানে গুৱাহাটীৰ গ্ৰাহকখিনি এইখন দুধনৈ এইখন গাঁৱৰ অমুক ৰাভা আৰু অমুক দাসে বনোৱা খেতিৰ কল মই কনফাৰ্ম হলো যে তাত কোনো বেলেগ ইয়াৰ ডিল কৰা নাই আৰু কল এনেকুৱা এটা বস্তু যে ব্ৰেকফাষ্টত জেনেকে মানুহে ব্ৰেড কণী কল এটা এসেনশিয়াল হয় গুটিকে সেইখিনি বস্তু যদি আমি মানুহক যদি আমি সেই গ্ৰহণযোগ্যতাটো দিব পাৰো আমি খৰুকে এটা খুব বেছি 20 পইচা নপৰে স্টিকাৰ এটা কৰিবল আজিকালি তো আমেৰিকান আপেল উপা গুটেই হপা স্টিকাৰ লাগি থাকে গুটেইখিনি ৱাক্স কৰি পঠিয়াই আমি যদি সেই ধুনিয়াকে ৰুম এটাত খেৰ দি পেলাই সেইখিনি পকাই পেলাই धुनिया के कार्टून एक ट्रक जेनेके दिसे आही पेलाय मासखुआ पाइसे मासखुआर पुरा गणेशगुरी बेपारीटिओ लइसे गणेशगुरी बेपारीटिओ लइ पेलाय আমাক কাটে দোকানত প্ৰেফিছে আলফুলকে ক'ব লাগিব আমি কথা পাতি থাকিম আমাৰ এই অনুষ্ঠান অব্যাহত থাকিব কিন্তু তাৰ আগতে ল'ব লাগিব এটা সৰু বিৰতি আপোনালোকে চাই আছে আত্মনিৰ্ভৰ অসম আজি আমাৰ বিষয় হৈছে কল খেতিৰে কেনেকৈ হ'ব পাৰিব স্বাৱলম্বী আমাৰ লগত বিশেষজ্ঞ আছে আৰু তেওঁলোকে আপোনালোকৰ প্ৰশ্নৰ উত্তৰ দিবলৈ সাজু আছে যদি আপোনালোকৰ কিবা সমস্যা আছে বা আপোনালোকে কল খেতি কৰিব বিচাৰিছে পোনপটীয়াকৈ কথা পাতিব পাৰে ফোন লাইন খোলা আছে আমি এটা পুনৰ আহিছো আলোচনাৰ মাজলৈ মই এতিয়া আহিছো মিছা এমপিৰনিৰ আপোনাৰ ওচৰলৈ এতিয়া যদি এজন যুৱক বা যুৱতীয়ে কল খেতি কৰিব বিচাৰে আৰম্ভণি কৰাৰ ক্ষেত্ৰত তেওঁলোকে কেনেকৈ আৰম্ভ কৰিব এতিয়া তেওঁলোকে কিবা লোন বা কিবা আঁচনি কিবা এনেপা যদি তেওঁলোকৰ মাটি আছে তেওঁলোকে আৰম্ভণি কৰাৰ ক্ষেত্ৰত তেওঁলোকে ৰৈ আছে পাইতে অনুষ্ঠানটো চাই তেওঁলোকৰ হয়তো মন যাব পাৰে কৰিবলৈ কেলে কাক পাৰিব এটা কথা কিনতে যে তেখেতসকলৰ ফাৰ্ষ্ট কথা হ'ল যে মনটো ঠিক কৰিব লাগিব মই মেইন কথাটো কোৱাৰ আগতে মই বাৰংবাৰ কৈছো যে কমাৰ্শিয়ালি যেটা কৰিব এটা কমাৰ্শিয়াল মাইন্ডসেট লাগিব তাৰমানে এন্টাৰপ্ৰেনাৰৰ তিনটা কোৱালিটি আছে মই তিনটা কোৱালিটি কৈ লৈছো যে এটা হ'ল किसमान एंटरप्रेन्योर निकवा थाके जे हुनिले टीवी देखिले मन करिले तासत काबारत কথা বদলে আৰু তেওঁ কামটো স্টাৰ্ট নকৰিলে এটা সাম এনেকুৱা মানুহ থাকে তেওঁ কাম স্টাৰ্ট কৰিব নোৱাৰিলে বহুত ভয় খোৱা দিয়ে কিবা কিবি কৰে দ্বিতীয় সাম এন্টাৰপ্ৰেনিয়ৰ আছে ষ্টেবল নহয় মানে ষ্টেবল নহয় মেন্টালি ষ্টেবল হয় নিজে ভয় খাই যায় যে এটো নহব কোনবা কইলে কলৰ মাৰ্কেট নাই কলৰ হেৰি নাই নেগেটিভ পইণ্ট বিলাক কৈ দিয়ে তেওঁ লাহেকে বহিলে প্ল্যান কৰিলে কিন্তু বহিলে দ্বিতীয় সাম হেৰি আছে এন্টাৰপ্ৰেনিয়ৰ তেওঁলোকে প্ল্যানিং কৰিলে কাম আগবঢ়িলে মানে কাম স্টাৰ্ট কৰিলে আগবঢ়িলে মাজতে কোনবা পৰিবলে তেওঁ ভয় কৰিলে যে এটো কলৰ মাৰ্কেট নাই বা কিবা নাই তেওঁ লাগে কিন্তু এৰিলে এইবিলাক মানুহক কবলে কল খেতি কৰিব না পায় সেইটো ডাঙৰ পৰালি ডাঙৰ এটো সবৰ ক্ষেত্ৰত দেখা দিব মই যেটো কৈছো তিন নম্বৰ হৈছে আসাম মানে এনেকুৱা আছে এন্টাৰপ্ৰেনিয়ৰ যিবিলাকে প্ল্যানিং কৰিলে কাম স্টাৰ্ট কৰিলে মাজত বাধা বিঘিনিও পালে লোকে তেওঁ নেগেটিভ কথা কলে কাৰো কথা নইলে তেওঁ টাৰ্গেটত গৈ আচিভ কৰিলে সেই মানুহজনে সাকসেস তো আমাৰ অবস্ট্যাকল লাইফত আহি বয় হলো সকল বিজনেসতে চাও এতিয়া আমাৰ করোনা যেটো সিচুয়েশন হৈছে বহুত বিজনেস ইয়াত এফেক্ট হৈ গৈছে সেইবুলি মানুহ বহি দিয়া নাই সেকেন্ড ওয়ার্ল্ড ওয়ার সময়টো জাপানৰ নিচিনা কান্ট্ৰি অৱস্থা বেয়া গৈছিল কিন্তু এতিয়া জাপানৰ পজিশন বহুত ওপৰত উঠিছে তো মানুহৰ মাইন্ডসেটটো খুব জৰুৰী তো ফাৰ্স্ট মই এই কাৰণে কওঁ যে মাইন্ডসেটটো একদম স্ট্ৰং কৰিব লাগিব এজন কনসালটেন্ট ল'ব লাগিব যে তেওঁ কনসালটেন্ট জনে কৰিব কি এখন হেৰি বনাই পেলাব এস্টিমেট এখন বনাই পেলাব তা গুটে বস্তুৰ দিশটো বনাইবা হে এস্টিমেট কোন লৈ তেওঁৰ নিজৰ কি ৰিসোৰ্স আছে ৰিসোৰ্স বুল মোৰ ল্যান্ড ৰিসোৰ্স আছে মোৰ এখন পাৱাৰ টিলাৰ আছে মোৰ এখিনি ড্ৰিপ ইৰিগেচনৰ কাৰণে ব্যৱস্থা আছে মোৰ এখিনি ৰিসোৰ্স আছে আৰু মই বেংকৰ পৰা বাকি মই লোন ল'ব বিচাৰিছো তো বেংকৰ দুটা সিস্টেম আছে এটা হ'ল যে এন্টাৰপ্ৰেনিয়ৰ জনক লোন দিব কাৰণে এখন স্কেল অফ ফাইনান্স গৱৰ্ণমেণ্টৰ থাকে প্ৰত্যেক ক্ৰপৰ কাৰণে থাকে ৰাইজৰ পৰা আদি কৰি যিমান ক্ৰপ আছে এনেকুৱা তাৰ বনাই থকাল যে এক বিঘা মাটিত তেওঁ কিমান লোন পাব পাৰে সেই স্কেল অফ ফাইনান্স খন এটা কথা দুই নম্বৰত তেওঁ এস্টিমেট যেটো কনসালটেন্টে এস্টিমেট বনাই দিব সেইটো ভিত্তিতে দিব পাৰে তো প্ৰথম যেটো মই কৰো সেইটো কিষাণ ক্ৰেডিট কাৰ্ড বুলি এখন আঁচনি আছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া নাবাৰ্ডৰ এটা বনাইছে বহুত আগতে বনোৱা আছে কথা পাতি থাকিম এটা ফোন লৈছো স্বাগতম জনাইছো আপোনাক কোনে কৈছে আপুনি মই পাঁচলাৰ পৰা কৈছো হয় ককচন মানে অন্য নহয় মই জবাবান আলবকল বুলি গুৱাহাটী কৈছে হয় মানে কিন্তু পবিলা কি হয় আপনার পরিবেশ মানে রঙা মরি যায় হ্যাঁ আর মানে মানে ব্যাপ সেটা পরে মরি যায় পিছন পাই না পাই এতিয়া এজোপা বছর ঠোক পড়িছিল এজোপা মূল মানে ঠোক নষ্ট হয়ে গেছিল একদম বেয়া ফুল হয় আরো দিব হয় এডুকেশন নিউট্রিশন আচ্ছা এটা কথা মই আগতে কৈছো চাও এইটো খুব স্ট্রেট কা আনসার দিবলৈ দিগদাৰি আছে কাৰণ মই কনসালটেন্টৰ শব্দটো হিকাৰণে কৈছো এইটো এক্সপাৰ্টে গৈবলে আপোনাৰ পাঠশালা ধৰক জিলা কৃষি বিষয় আছে মহকুমা কৃষি বিষয় আছে তাৰ এজন বিষয়ৰ লগত কথা পাতি আপুনি ফিল্ড লেভেল পৰিদৰ্শন কৰক তেওঁলোকে চাইবলা কি ৰিজনত হৈছে সেই ৰিজনটো তাৰ হেৰি দিব সমাধান দিব কিন্তু মই এটা কথা আগতে ক'লো যে সদায় ক্লিন ক্লিন কাল্টিভেশন হ'ব লাগিব তাত যেটো স্পেসিং হ'ব লাগে স্পেসিংটো পারফেক্ট হ'ব লাগিব বেসিক ক্লোজ স্পেসিংটো হ'ব পাৰে বা তাত পানী জমা যিবিলাক জায়গা হয় সেই পানী জমা হোৱা জায়গাও হ'ব না লাগিব কিছুমান পয়েন্ট যেটো যেটা আমি পাঁচটা পয়েন্ট কৈছো তাৰ উপৰি বহুত কেইটা পয়েন্ট আছে যে স্পেসিং ঠিক হ'ব লাগিব পানী জমা নোহোৱা জায়গা হ'ব লাগিব তাছত ধৰ পাতবিলাকত যাতে কিবা লেটাৰ পেটাৰ নহয় তাৰ কাৰণে সাবসিকুৱেন্ট মেইনটেইন কৰিব লাগিব সেইখিনি মেইনটেইন কৰাৰ পাছতো যদি কিবা প্ৰবলেম এৰাইজ হয় তেতিয়ালে হে কনসালটেন্ট জনৰ লগত ডিসকাস কৰিবলে ইয়াৰ সমাধান উলিয়াব ভাল কাৰণ আমি ইয়াৰ পৰা এটা সমাধান গম সেই সমাধানটো আপোনাৰ মনপুটন হ'ব পাৰে এটা কারবান দি দেখাব লাগিব কোনো পাই জিলা কৃষি বিষয় তার পাঠশালা যদি হয় পাঠশালাত আমাৰ অফিস আছে মহকুমা কৃষি বিষয় কাৰ্যালয় আছে তে এজন কনসালটেন্ট আৰু এজন অফিচাৰৰ লগত কথা পাতিলে ইয়াৰ সমাধান টাউন দিব পাৰে আৰু এটা ফোন লৈছো কোনে কৈছে আপুনি মই মুৰিগাঁও পৰা কৈছো হয় ককচল মই কলকাতা আপোনাৰ আইছো হয় কলকাতা হয় আমি কলকাতা কৰিবলৈ গৈছো দুবিঘা মাটি কিবা আচ্ছা আপনার তো দুবিঘা মাটি আছে আপনার তো পানি কত নকয় ডিস্ট্রিক্ট কর্পোরেশন স্যার হয় কিবা মারকো নতুন দিব নেকি আকক অপশন কি কইছে আপনি আপনারটা মাটি আছে না হয় জানো ও মাটি আছে দুবিঘা আমি কই বরাবর কেটে কই এবলা তো হয় বানপানি সব বড় হয়ে যায় হয় আমরা বিশেষ তো কলকেতে তো কইও পারে লয় একবার আপনাদের অনুষ্ঠান চাই আমরা এটা কল খেতি যদি কৰিব খুজিছে কেনেক কৰিব কেনেক আগবাঢ়িব হেতু জানিব বিচাৰিছে কেনেক আগবাঢ়িব হয় মোমান সৰি হয় আচ্ছা কল খেতি সক আপনা যদি মৰাপাটৰ খেতি হয় দ মাটি যদি হয় তিতাল তাত কল খেতি কৰিব নোৱাৰি কল খেতিৰ কাৰণে একচুয়ালি মাটিটো উখ মাটি হ'ব লাগিব যত পানী জমা নহয় আৰু যদি তেনেকুৱা অলপ পানী জমা হোৱা যেন দেখে ড্ৰেনেজ সিস্টেমটো ঠিক কৰিব লাগিব আৰু বিশেষকৈ সেই মাটিডখৰ জৈৱিক সাৰ যথেষ্ট পৰিমাণ থাকিব লাগিব এটা বিশেষকৈ ধান খেতি কৰা মাটিত একচুয়ালি কল খেতি কৰিব নোৱাৰি বা সাপৰি অঞ্চলৰ জিবিলাক পলুৱা মাটি আছে বা বালিয়া মাটি আছে তাতো কল খেতি কৰিব নোৱাৰি নোৱাৰ ৰিজন হল সেই আমাৰ জিবিলাক আলতীয়া মাটি আছে আলতীয়া মাটিত পানী এক্সেস হৈ যোৱাৰ কাৰণে কল খেতি কৰিব নোৱাৰি আৰু জিবিলাক বালিয়া মাটি আছে সাপৰি অঞ্চলৰ তাত মানে ড্ৰাই পিৰিয়ডটো নিউট্ৰিয়েন্ট নাপায় ড্ৰাই হৈ যায় এই দুটা ৰিজনত আপুনি কৰিব নোৱাৰি তাৰ বাহিৰে যদি সেইটো জায়গা পাৰি আপুনি ঠিকঠাক কৰি ল'ব পাৰে তেতিয়াহলে আপুনি এটাত কল খেতি ষ্টাৰ্ট কৰিব পাৰিব আৰু মই ভাবো যে আপুনি মৰিগাঁৱৰ জিলা কৃষি বিষয়াৰ লগত আলোচনা কৰা যোগাযোগ কৰি ঠিক আছে আমাৰ যেটো সময় কম অনুষ্ঠানৰ সময় শেষ হৈ আহিছে বহুত বহুত ধন্যবাদ আপোনালোকক আৰু মই ভাবো আজি যিসকল দৰ্শক আছে যিসকলে কল খেতি কৰিব বিচাৰে তেওঁলোক যথেষ্ট উপকৃত হ'ব সময় হৈছে বিদায় লোৱাৰ নমস্কাৰ